আপনাদের দেখিছে আমি গণেশগুড়িত আছো। পূজা পূজা লগার বতর পূজালে মাজত মাথো আর কেইটামান দিন সকল ব্যস্ত পূজার বজার করাত আর আমি যত আছো তা দেখিছে কিমান বেশি খাদ্য সামগ্রী আছে। পূজার বজার বলি কলে খাদ্যর কথা প্রথমতে আহে, তার উপরি কাপড়ের কথা আছে। কিন্তু অকমান এবার ম্লান পড়েছে যে বরষুণ, খুব বরষুণ, কিন্তু এই বরষুণের মাজত কিবা এটা ভাল লাগিছে, কিনকিনিয়া বরষুণ। গতি এই বরষুণ যাক উপভোগ করবলেও আসলে রাইজ ওলাই আছে। বরষুণের বতরত অকমান ওলাই আহি কিবা এটা খাবলেও ভাল লাগে। আসুন আমি এবার যাও যে পূজা বলি, পূজা বলি নয় সদায় থাকে তেলো, কিন্তু কিবা স্পেশাল আছে পূজা বলি? পূজা বলি স্পেশাল আপনার স্টিম হব, পপকর্ন এন্ড পিজ্জা, ফ্রাইড চিকেন লেগ, ড্রামস্টিক এন্ড উইংস। বহুত বস্তু আছে, দামবোৰ একে আছে নে? দামবোৰ একে সেম আছে, আগৰ নিচিনাই আগৰ নিচিনাই থাকিব। আচ্ছা বৰষুণ দিছে, কিবা গ্ৰাহকৰ অভাৱ হৈছে নেকি নে ঠিকে আছে? ঠিকে আছে, আগৰ নিচিনাই হৈ আছে, কিন্তু কালিলৈ অলপ কম হৈছিলে, কিন্তু আজি ঠিকে আছে। আৰু অহা দিন কেইটাতো আছে আহিব লাগে। ঠিক আছে, আপোনাৰ চাওঁ এতিয়া অহা দিন কেইটা আহি আছে কি হয়। আমি এবার এওলোকৰ ওচৰলে আহো, কি কি খাদ্য আছে চাওঁ। আৰু আচ্ছা আমি কেইজনমান কেইগৰাকীমান যুৱতীক পাইছো, বজাৰ কৰিবলৈ আহিছিলে নে খাবলৈ আহিলে? নাই নাই, মমো খাব আহিছো। মমো খাবলৈ? পূজাৰ কেনেকুৱা প্ৰিপেৰেশ্যন? পূজা আৰু ঘৰলৈ যোৱা হ'ব ন, গুৱাহাটীতো থকা নহ'ব আমাৰ। কাপোৰ কানি ক'ৰ পৰা, গুৱাহাটীৰ পৰা কিনা? গুৱাহাটীৰ পৰা লৈ যাম বজাৰ কৰি ঘৰৰ মানুহৰ কাৰণে। চ' এইখিনিত মমো খাই ভাল লাগে ন? এইখিনিত মমো আৰু চাহ খাই ভাল লাগে, আৰু তাতে বৰষুণো দিছে, মজা আছে। পূজাৰ বজাৰত ভিৰ হ'ব, কাৰণ যিহেতু গণেশগুৰিৰ মাজমজিয়াতে আছে এয়া, এইসমূহ খাদ্য সামগ্ৰী বিপণী। এনেও ইয়াত ভিৰ থাকেই বাৰু, কিন্তু পূজা বুলি এটা বেলেগ ভিৰ থাকিব, কাৰণ গণেশগুৰি পূজা মণ্ডপলৈ পূজা চাবলৈ যোনে আহিব সকলে নিশ্চয় ইয়াত খাবলৈ আহিব। স্পেচিয়েল বহু কিবা কিবি আছে, মমো বিশেষকৈ ইয়াত বেছিকৈ চলে। চাওঁ আমি মমো কি কি কেনেধৰণে ৰাইজে খাই আছে। বজাৰ কৰিবলৈ আহিছে নে কি খাবলৈ আহিছিলে? হয় বাইদেউ, মমো খাব আহিছে। মমো খাব আহিছোঁ, বজাৰ কৰিব আহিছোঁ। বজাৰ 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 কৰিলোঁ অলপমান, আৰু অলপ কৰিব আছে। বতৰ ইমান বেয়া দিছে, তথাপিতো ভাল লাগিছেনে বাৰু? বহুত ভাল লাগিছে, হ'লেও যিয়ে হওক পূজাটো আৰু কোনো ৰখাব নোৱাৰে। আৰু পূজাৰ সময়ছাত অকণমান বৰষুণ দিলে ভালো লাগে ন? ভাল লাগে, হয়, গৰমটো কমি যায়। একেবাৰে পূজা সেই দিনকেইটাত হ'ব নালাগে আৰু, এতিয়া হ'লেও কথা নাই। সেইটোৱে আৰু। তাই কাপোৰ ল'লে নে? হয় ল'লোঁ। ঠিক আছে, আপোনালোকে খাওক, আমি অকণমান আগবাঢ়ো। এয়া ৰাইজৰ মাজত সেই উৎসাহ আছে, সেই উৎসাহৰ মাজেৰে ৰাইজে আগবাঢ়িছে। আমি এবাৰ ক'ৰবাত জেলেপি বিচাৰি যাওঁ ব'লা, মোৰ সৈতে গুণজিত আছে, এতিয়া আমি এবাৰ জেলেপি বিচাৰি যাওঁ। আচ্ছা ইয়াত কি আছে এবাৰ চাই যাওঁচোন, কেনেকুৱা গ্ৰাহক আহি আছেনে? পূজা বুলি আহিছেনে এনেও আহে? এনেও আহে, পূজা বুলি বেছি আহিছে। বজাৰ ইয়াত কাপোৰৰ বজাৰ কৰিব অহা মানুহ ইয়াত খাবলৈ আহিছে? ভালে, অকণমান আগবাঢ়ি যাওঁ, আমি ক'ৰবাত জেলেপি পাওঁ নেকি চাওঁ। ভিৰ কিন্তু আছে, যিয়ে নহওক মানুহ আছে, বৰষুণকো নেওচি মানুহ ওলাই আহিছে, কোনেও ক'তো অকণ মানুহ ইয়াত নহাকৈ থকা নাই। আচলতে বৰষুণ যাক এজাক বৰষুণ কিনকিনীয়াকৈ খুব সুন্দৰকৈ দি আছে, সেইকাৰণে ইয়াত খোজকাঢ়িবলৈও ভাল লগা হৈছে। গণেশগুৰিত ভিৰ আছে, এফালে যদি আমি চাওঁ কাপোৰৰ বিপণী আছে, আমি সেইফালে এতিয়া নাযাওঁ, কাৰণ আমি আজি আমাৰ টাৰ্গেট হৈছে কি কি খাদ্য ক'ত ক'ত পোৱা যায় গণেশগুৰিত, য'ত গণেশগুৰি পূজা মণ্ডপলৈ আহিলে আপোনালোকে খাব পাৰিব, ছিলেক্ট কৰি খাব পাৰিব। জেলেপি ক'তো দেখা নাই আমি, চাওঁচোন জেলেপি ক'ৰবাত পাওঁ নেকি। আমি আহি আহি এইখিনিতে লক্ষ্মী ৰেষ্টুৰেণ্ট পালোহি, আৰু ইয়াত জেলেপি বনাইছে নেকি আমি চাওঁ, যদি আছে ভালেই কথা। কিমান হৈছে জেলেপি? জেলেপি কেনেকৈ বিক্ৰী হৈছে? পোৱা 70 টকা, বেছি হোৱা নাই নে? পূজা বুলি বহাই দিছে নে এনেও? পূজা বুলি নহয়, এনেই পূজা বুলিয়েতো এইখিনি জেলেপি বিক্ৰী কৰিছে। মানুহ কিমান হৈছে? মানুহ আছে পাতলা পাতলি। জেলেপি এনেকৈ থাকিব নে কিবা তাত আৰু বেলেগ ফ্লেভাৰ দিব? বেলেগ আৰু কি দিব, এনেকৈ চলিব। চলি আছে নে নাই? চলি আছে আৰু। জেলেপি খাবলৈ মানুহ আহিছে নে? আহিছে। মাহৰ জেলেপি বনাব নে নবনায়? মাহৰ মাহৰ যে এটা বনায় যে, মাহৰ জেলেপি নাই, মাহৰ জেলেপি নাই। চাওঁ ৰাইজে কিমান খাইছে, জেলেপি খাইছেনে নাই মানুহে এবাৰ আমি চাওঁ। আচ্ছা জেলেপি আছে, নিশ্চয় বহুত বিক্ৰী হৈছে, কাৰণ খালী হৈ গৈছে, থালি খালী হৈ গৈছে, ভিতৰত বহুত মানুহ। আৰু পূজা বুলি ক'লে সাধাৰণতে জেলেপিৰ কথাটো থাকেই, আমি এবাৰ এনেকৈ যদি ভিতৰত চাওঁ, তাত থকা লোকসকলে এয়া জেলেপিৰ পাক বুলি যে কয়, এয়াই আৰু, এয়াই জেলেপিৰ পাক লাগিছে। দামো এবাৰ বহুত বেছি, 70 টকা পোৱা 280 টকা, 280 টকা বুলিয়ে কৈছে, যিয়ে নহওক বাৰু। আৰু এনেধৰণে আমি যদি চাওঁ পূজাৰ বজাৰ কিছু ম্লান পৰিছে, নপৰা নহয়, যিমানখিনি হ'ব লাগিছিলে সিমানখিনি ঠিক দেখা নাই, কাৰণ বৰষুণে অকণমান বিধি পথালি দিব।
আমি যদি চাও নবমী দশমীত পুরা বরষুণ হব বলে কোৱা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ জনোৱা হৈছে এটাও বরষুণ দি আছে বরষুণ হামকটাৰ কোনো নামি লোৱা নাই গতিকে নবমী দশমীত আৰু বরষুণ হব যে নাও পূজা বুলি ক'লে বরষুণতো ৰাইজ আহে গতিকে ৰাইজ আহিব পূজা চাবলৈ আৰু এয়া আমি মাথো এটা ঠাইৰ পৰা দেখুৱালোঁ এয়া গণেশগুৰি এটা অঞ্চল যৰ পৰা আমি আপোনালোকক দেখুৱালোঁ যে ইয়াত কি কি খাদ্য সামগ্ৰী আছে ইয়াত কিন্তু এই গোটেই ঠাইখিনিত দেখিবলৈ পোৱা গৈছে যে কিছু বরষুণৰ বাবে এই দোকানসমূহ বৰ্তমান উঠি গৈছে যিয়ে নহওক আমি ইয়াৰ সৈতে বিদায় ল'ম কাৰণ আমাৰ হাতত আমি এইখিনি সময়ৰ ভিতৰতে আমি যিমান পাৰোঁ দেখুৱালোঁ যে জেলেপি ক'ত বনাই আছে কিন্তু এই এৰিয়াটো জেলেপি অকল ইয়াতে আছে হয়তো পূজাৰ সময়ছোৱাত আৰু ক'ৰবাত ক'ৰবাত সৰু সৰু কিছুমান বিপণী থাকিব য'ত জেলেপি পকৰি আদি বিক্ৰী কৰা হ'ব চাট বিক্ৰী কৰা হ'ব গতিকে সেই দিনটোলৈ সকলোৱে নিশ্চয় অপেক্ষা কৰিব তাতে যদি এনেকুৱা কিনকিনীয়া বৰষুণ দি থাকে একাপ চাহৰ লগত জেলেপি খাবলৈ নিশ্চয় সকলোৱে পূজা চাবলৈ আহিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ